নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলো ভালে আছে নিশ্চয়। আজি মই প্ৰথমবাৰৰ বাবে ইউটিউবত এটা ভিডিঅ' বনাওঁ বুলি আগবাঢ়ি আহিছোঁ। আশা কৰোঁ সকলোৱে সঁহাৰি জনাব। আজি মই আৰম্ভণিৰ পৰা কুৰ্চা কেনেকৈ গুঠে তাকে লৈ ভিডিঅ'টো বনাব লৈছোঁ। যিহেতু লকডাউন, সকলোৰে ঘৰত থাকি আমনি লাগিছে নহয়নে? সময়বোৰ পাৰ কৰোৱাই বৰ আমনিদায়ক হৈ পৰিছে। সেইলৈ ভাবিলোঁ ময়ো আজৰি সময়খিনি মোৰ ভাল লগা কিছুমান কামেৰে কটাওঁ আৰু লগতে আপোনালোককো দেখাওঁ। আহকচোন, এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। এইখিনি বনাবৰ কাৰণে এতিয়া মই লৈছোঁ 4-ply উল লৈছোঁ আৰু মোৰ 3.25 mmৰ কুৰ্চা। আপোনালোকে চাইজটো চালেই গম পাব, এইটো চাওক ইমানটো চাইজৰ। ইয়াতকৈ ডাঙৰো বনাব পাৰে, মই প্ৰায় এইটো চাইজতে বনাওঁ। আহক এতিয়া আপোনালোকক মই শ্লিপ নট কেনেকৈ বনায় সেইখিনি দেখাম। শ্লিপ নট বনাবলৈ হ'লে পোনপ্ৰথমে দুটা আঙুলিত এইদৰে এপাক দিব লাগিব। এপাক দি এইখিনিত এনেকৈ ধৰি এই মাছ অংশৰেদি এইখিনিয়েদি এইটোৱেদি এডাল এই সূতাডাল এনেকৈ লৈ আহিব লাগিব। এইটো এইটো হৈ গ'ল। তাৰপিছত ইয়াত এইটো এনেকৈ শলাডাল ভৰাই লৈ এইদৰে এনেকৈ টাইট কৰি দিব লাগিব। দেখিলেনে? এডাল এনেকৈ খোলোঁ বুলি ক'লে এনেকৈয়ে খুলি দিব পাৰিব। এনেকৈ পাকটো খোৱাব, পাকটো খুৱাই ই মাজৰ এই ফাকটোৱেদি এই সূতাডাল এনেকৈ লৈ আনিব। এইটো দেখিলে? তাৰপিছত কলাডাল এনেকৈ ভৰাই দিব, তাৰপিছতটো অকণমান এনেকৈ টানি দিব। বেছি কিন্তু টাইট কৰি নিদিব, বনাবলৈ অলপ প্ৰব্লেম হ'ব। এতিয়া আঙুলি দুটাত এইদৰে এনেকৈ ফুলখিনি এনেকৈ পাক খুৱাই ল'ব। তাৰপিছত এইখিনি এইদৰে এনেকৈ ধৰি ল'ব। এই দেখিলে? এতিয়া এনেকৈ এটা পাক দি ইয়াৰ মাজেদি এনেকৈ সূতাডাল উলিয়াই লৈ আনিব। এইটো দেখিলে নে? এটা চেইন হ'ল। ঠিক একেদৰেই এনেকৈ এটা পাক দি এইদৰে লৈ আনিব, দুটা চেইন হ'ল। ঠিক একেদৰে এইদৰে এনেকৈ পাকটো দি মাজেদি লৈ আহিব। এইটো চাওক, তিনিটা হ'ল। এনেদৰে মই চেইনখিনি বনাই ল'ম। এতিয়া আমি একেডাল চেইনতে ছিংগল কৰছেট বনাম। ছিংগল কৰছেট বনাবলৈ হ'লে ইয়াৰ এইটো দেখিছে, এইটোৱেদি এই ঘৰকেইটা প্ৰতিটো ঘৰে ঘৰে এইদৰে আমি দেখিব মই কেনেকৈ বনাইছোঁ। এইটো এইটোৱেদি এইটো এনেকৈ সোমোৱাই দিলে, দেখিলে? তাৰপিছত এইডাল এনেকৈ উলিয়াই লৈ আহিলে, এইটো হ'ল। তাৰপিছত এনেকৈ পাক খুৱাই এইদৰে লৈ আহিলে, এইটো এটা কৰছেট হ'ল, ছিংগল কৰছেট। ঠিক একেদৰে আকৌ তাৰ নেক্সটটো ঘৰত এনেকৈ ভৰালে, এইদৰে লৈ এনেকৈ আনিলে, তাৰপিছত এনেকৈ পাক খুৱাই এনেকৈ দিলে, এইটো হ'ল। ঠিক একেদৰে এইটো ঘৰত ইয়াত ল'লোঁ, এনেকৈ আনিলোঁ, তাৰপিছত এনেকৈ দিলে, দেখিলে? গোটেইকেইটা ঘৰত এতিয়া মই এইদৰেই বনাই যাম।
কেতিয়া দেখাম ডাবল ক্রোশেট কেনেকে বনায়। ডাবল ক্রোশেট বনাবলে হলে আমি ইয়ার দুটা ঘর এড়ি লব লাগিব। দুটা ঘর এড়ি লৈ এইদরে পকায় এনেকে এটা পাক দি এই দুটা ঘর এড়িলো, ইত্যাদি দিছে এই দুটা ঘর এড়ি লৈ কাছো ভাল কাছো এই দুটা ঘর এড়িলো। এই দুটা ঘর এড়ি এইটো সাইডে দি এনেকে ভরাই এনেকে আনিব লাগিব। ইয়া হল, ইয়া তিনটা ঘাট হল। এতিয়া এইটো সাইডে দি এনেকে একেদরে এনেকে কৰি দিলে এইটুক কয় ডাবল ক্রোশিয়া। এনেকে ললে আকৌ নেক্সট ঘরটোত এনেকে এটি ভরাই এটি এনেকে আনি এইটো হল দেখিলে। তাৰপিছত এনেকে লৈ এইটো আকৌ এনেকে ললে এইটো এইটো দেখিলে। ঠিক একেদৰেই এইদৰে ল'লে ইয়াত এইদৰে ভৰালে ঘৰটোত, আকৌ এইদৰে এনেকৈ পাক খোৱালে, আকৌ এনেকৈ পাক খুৱাই এনেকৈ ল'লে, একেদৰে এনেকৈ ল'লে এইটো চব। এইটো হ'ল ডাবল কৰিছিল। গোটেইকেইটা বনাই দেখাইছোঁ, চাই থাকক। এতিয়া মই আপোনালোকক দেখাম টিপুল কৰছিয়া কিদৰে বনায়। টিপুল কৰছিয়া বনাবলৈ হ'লে ইয়াত এই তিনিটা ঘৰ এৰিব লাগিব, তিনিটা চেইন। তিনিটা চেইন এৰি এই চাৰি নম্বৰ চেইনত টিপুল কৰছিয়া বনাব লাগিব। টিপুল কৰছিয়া বনাবলৈ হ'লে এইদৰে এনেকৈ পকাই ল'লে খলাডালে সৈতে এপাক এই দুপাক এই দেখিলে দুটা পাক দিলোঁ। দুটা পাক দি এই তিনিঘৰ এৰি চাৰি নম্বৰ ঘৰত ঠিক আগৰ দৰে এনেকৈ ল'লে এনেকৈ এইটো লৈ আহিলে এইটো দেখিলে। এতিয়া এই এক দুই তিনি এইটো চাওক, এইটো হ'ল ট্ৰিপল ক্রোশেট। ঠিক একেদৰে মই নেক্সটটো দেখাইছোঁ চাওক। এনেকৈ দুপাক দিলে দেখিলে এইটো ঘৰত এনেকৈ দিলে ভৰালে এনেকৈ লৈ আহিলে দেখিলে নহয়। এতিয়া এই এক দুই এয়া তিনি নেক্সটটো দেখাইছোঁ চাব। এনেকৈ দুপাক দিলে এইটো ঘৰত এনেকৈ ভৰাই এনেকৈ লৈ আহিলে এক দুই তিনি। ঠিক একেদৰে আমি এইখিনি গোটেইখিনি বনাই পেলাম, চাই থাকিব। এতিয়া দেখিলে আপোনালোকে কিদৰে মই আপোনালোকক ছিংগল কৰছেট, ডাবল কৰছেট আৰু ট্ৰিপল কৰছেট বনাই দেখুৱালোঁ। কাপ কৰছেটখন বনাবলৈ যাবলৈ হ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ পৰিব, সেইকাৰণে নেক্সট ভিডিঅ'ত মই এইটো আপলোড কৰিম। গতিকে আজিলৈ মই ইমানটা সামৰিলোঁ। ধন্যবাদ।